তাৰ কাৰণটো হ'ল ইয়াতে মাজা এটা আছে ধুনীয়া নেকি এইটো নেকি ভিডিঅ' কৰি আছে সি পগলাই নেকি চব লগ মই পগলা পগলা ভিডিঅ' বন্ধ নহ'ব না কৈ থাক ভিডিঅ' বন্ধ কৰাত নাহিছে মই পাগলা মই একো কাট নহয় চব লগাই থাকিম ইয়াতে কবৰস্থানো আছে কৈছে ক'ত কৈছোঁ মই মাজত থকা বুলি কৈছোঁ অৱস্থান আছে বুলি কওঁতে মোক কেলে হ'ল মই অৱস্থান So hey guys, welcome back to our YouTube channel Born for Assam. তো ওলাই আহিলো আজি আপোনালোকক ভালকৈ দেখাম বুলি কিন্তু এতিয়া ঠাণ্ডা সিজন মানে পৰিছে কিন্তু এতিয়ালৈকে গৰমটো কমা নাই পুৰা তো মানুহ কিবা ক'ব সুধবা মানে গৰমৰ ওপৰত কিবা এটা মানে সূৰ্যদেৱতাক মই কৈছিলো ইমান ৰ'দ দিছে মানে অসমত কি তাৰ মানে ইমান ৰ'দ নেকি ইমান মুখ মেলি চাই অলপ মুখখন কমাই দিয়া আমি ক'তো যাব পৰা নাই মানে ছটা তটা লৈ আহিছো ছটাও লৈ আহিছিলো যে ক'ৰবাত যাম বুলি ছটাটো লৈ আহি ক'তো যাব নাপালো ইয়াতে ছায়াত বহি ৰাখিব লগা আছে তো এতিয়া আমি আহি গৈছো এটা ধুনীয়া জেগাত মানে য'ত আছে কবৰস্থান আৰু মাজাৰো আছে ইয়াতে তো আমি এইখিনি জেগাত প্ৰায়ে আহো ভাল লাগে ক'ত কৈছো মই মাজত থকা বুলি কৈছো অৱস্থান আছে বুলি কওঁতে মোক কেলে হ'ল মই অৱস্থান তো গাইজ এতিয়া এনে অলপ গাঁৱৰ ফালে ওলাই আহিলো আৰু ঠাণ্ডা চিজন পৰিব হৈছে কিন্তু ঠাণ্ডা অলপো পৰা নাই তো আপোনালোকে চাব পাৰে যে কেনেকুৱা ধৰণৰ ৰ'দ দিছে আমি ক'তো ওলাব পৰা নাই তো এইখিনি জেগাত আমি প্ৰায়ে আহো আৰু ইয়াতে বহুত ধুনীয়া বতাহ দিয়ে প্লাছ ইয়াতে ওচৰতে মাজাৰ আৰু মানে ইয়াতে কবৰস্থানো আছে তো এইখিনি জেগাত আহি ভাল লাগে তো আপোনালোকক আমি এতিয়া এটা ঠাই দেখাই আছো আহক আমাৰ লগত তো এইখিনি জেগা আপোনালোকে ভালকে চাই লওক যে ইয়াৰ পৰা এইখিনি গোটেই এৰিয়া যিহেতু আপোনালোকে গম পায় যে মানে অসমত আজি কেইমাহমান আগত এটা বহুত ডাঙৰ বানপানীৰ সৃষ্টি হৈছিল আৰু তেতিয়া আমাৰ নদী এটা আছে ইয়াৰে আগত এই পথাৰখন পাৰ হৈ যায় তাৰ আগত এটা নদী আছে সেই নদীটোৰ মাথাউৰি ভাঙিছিল পুৰা তো এইখিনি গোটেই জাগাত পুৰা পানী মানে পুৰা পানী ভৰ্তি হৈ গৈছিল তো আপোনালোকে চাব পাৰে তাৰ ক্লিপ এটা লগাই দিছো তাৰপিছত কথা পাতি আছো I don't know why you left me bleeding with a broken heart. Tell me if I deserve this feeling. I thought that you know that we had something special till you end up all this way. Please tell me why you left me bleeding with a broken heart. Tell me why I deserve this feeling. I thought that you loved me, I thought that you need me till you end up all this way. I
তো গাইছ আপোনালোকে ক্লিপকেইটা চালে আৰু আপোনালোকে দেখিব পাৰে যে কেনেকুৱা এটা ভয় লগা দৃশ্য আছিল তেতিয়া। আৰু এতিয়া চাওক কি ধুনীয়া পথাৰ হৈ আছে, ধাননিৰে ভৰা কি ধুনীয়া পথাৰ আপোনালোকে চাব পাৰে চাৰিওফালে। এনেকুৱা দৃশ্য হৈ থাকিলে আমাৰ মনটোও ভালে থাকে, কিন্তু সেই সময়ত মানে বহুত খেতি বাতি ধ্বংস কৰি দিছিল বানপানী, বহুত বেয়া লগা পৰিস্থিতি এটা আহি গৈছিল। এয়া আমাৰ মানুহ এতিয়া আমি এইখিনি জেগাৰ পৰা যাওঁ আৰু আপোনালোকক দেখাই আছোঁ আগত আজিৰ দিনটোত আমি কি কি কৰোঁ। কেনেকৈতো বহুত জেগাত যাব নোৱাৰোঁ ওলাই, কাৰণ ৰ'দেই ইমান গাইজ, ক'তো ওলাব পৰা নাযায়। তথাপিও এতিয়া আমি যাই আছোঁ এটা জেগালৈকে, আপোনালোকক দেখাই আছোঁ। তো ভিডিঅ' স্কিপ নকৰিব, তো বলক। Walking alone, the streets are empty. The only thing I can see is my own silhouette. I'm getting stronger, step by step. The clock is ticking, but there's no time for regrets. I've been flying from town to town, from London to Taiwan. I've been all around the globe, trying to protect your soul. We are heroes tonight. We will fly above the sky. We are heroes tonight. তো গাইছ আমি এতিয়া ঘূৰিবলৈ যাব ওলাইছিলোঁ, কিন্তু ফোন এটা আহি গ'ল আমাৰ পাৰ্চেল। তো আপোনালোক দেখাই আছোঁ আনবক্সিং কৰি কেনে কি বস্তু হয় এইটো, তো চাই থাকক। তো গাইছ আনবক্সিং কৰাৰ আগতে আপোনালোকে গেছ কৰক যে এইটো বস্তু কি হ'ব পাৰে, আৰু যদি গেছ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্টৰ তলত লিখক যে বস্তুটো কি। হ'লনে লিখা হ'ল। এতিয়া আমি আনবক্সিং কৰিম বস্তুটো। ফাইনেলি বস্তুটো কি হয় মই ক'ব ওলাইছোঁ যে বস্তুটো হ'ল अबे जल्दी बोल, कल सुबह पनवेल निकलना है। তো আমি অৰ্ডাৰ দিছিলোঁ এটা চাউণ্ড বাৰ স্পীকাৰ, মানে সেইটোৱে অকল আহিল নে ইয়াৰ ভিতৰত আৰু কিবা কিবি আছে আপোনালোকক দেখাই আছোঁ, ৰিভিউ দি আছোঁ ধুনীয়াকৈ, চাই থাকক। তো ফাৰ্ষ্ট এতিয়া আমি স্পীকাৰটো অন কৰোঁ। Bluetooth mode. তো এতিয়া কানেক্ট কৰি আছোঁ ব্লুটুথ, তাৰপিছত আপোনালোকক ৰিভিউ দি আছোঁ যে কেনেকুৱা ভইচটো কেনেকুৱা হয় দেখাই আছোঁ, শুনাই আছোঁ। তো এতিয়া চং এটা লগাই আছোঁ। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. We'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on. তো আপোনালোকক ফাৰ্ষ্ট দেখালোঁ ৰিভিউ, আৰু ৰিভিউত এটাই ডিছএডভান্টেজ আছে এই স্পীকাৰটোৰ। সেই ডিছএডভান্টেজটো হ'ল যে ইয়াতে ৰিম'টত বা স্পীকাৰটোৰ ওপৰত কোনো ধৰণৰ বেছৰ অপশ্যন নাই, আৰু স্পীকাৰটোৰ ট্ৰেভেলটো অলপ বেছি হয়, সেইটোৱে আৰু ভইচটো বহুত লাউড হয়। প্লাছ আপোনালোক দেখালোঁ, আৰু ইয়াৰ মানে প্ৰাইচটো হ'ল 1099 ৰুপিজ হয়।
তো গাইজ আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কোনোবা নতুনকৈ আমাৰ চেনেলটোত আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব কাৰণ আমাৰ নেক্সট ভিডিঅ'বোৰ আৰু ইণ্টাৰেষ্টিং হ'ব আমি এটা নতুন ট্ৰিপ ষ্টাৰ্ট কৰিম অতি সোনকালে আমি অলপমান মানে আমাৰ টিমমেট বা মই অকণমান বিজি হৈ আছোঁ ঘৰৰ কিবা কামতে তো এই কামখিনি শেষ হোৱাৰ লগে লগে আমি এটা ধুনীয়া ট্ৰিপ কৰিম যিমান পাৰে সিমান ভিডিঅ'বিলাক আমাৰ শ্বেয়াৰ কৰক যাতে আমি আৰু বহুত ধুনীয়া ধুনীয়া জেগাত যাই আপোনালোক সেই ঠাইবোৰ এক্সপ্ল'ৰ কৰিব পাৰোঁ বা দেখাব পাৰোঁ তো আজিলৈকে এইখিনিয়ে আছে জয় অসম